মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। ছাত্ৰ-ছাত্ৰীসকল আজি তোমালোকৰ লগত আলোচনা কৰিব ওলাইছোঁ দ্বাদশ শ্ৰেণীৰ ৰাজনীতি বিজ্ঞানৰ দ্বিতীয় খণ্ড স্বাধীনোত্তৰ ভাৰত ৰাজনীতি। এই খণ্ডৰ অন্তৰ্গত 7 নম্বৰ পাঠটো। তোমালোকৰ 7 নম্বৰ পাঠটোৰ নাম হৈছে আঞ্চলিক প্ৰত্যাশা আৰু সংঘাত। ছাত্ৰ-ছাত্ৰীসকল আজি এই পাঠৰ অন্তৰ্গত কেইটামান কুৱেশ্যন এনচাৰ তোমালোকৰ ওচৰত লৈ আহিছোঁ। মই সেইকেইটা কুৱেশ্যন এনচাৰহে তোমালোকৰ ওচৰত লৈ আহিছোঁ যিকেইটা হায়াৰ ছেকেণ্ডেৰী ফাইনেল এক্সামত সততে আহি থকা দেখিবলৈ পোৱা যায়। তেনে কেইটামান কুৱেশ্যন এনচাৰ লৈ আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আহা। 1. আঞ্চলিক প্ৰত্যাশা বুলিলে কি বুজা? কাৰণসমূহ আলোচনা কৰা। উত্তৰ: ভাৰতবৰ্ষত বিভিন্ন ভাষা, ধৰ্ম, সংস্কৃতিৰ মানুহ আছে। এই বিভিন্নতাসমূহক লৈ একোটা অঞ্চল গঠিত হৈছে। প্ৰতিটো অঞ্চলতে ভিন ভিন ভাষা, সংস্কৃতি, পৰম্পৰা আৰু ঐতিহ্যৰ লোক আছে আৰু তেওঁলোকৰ নিজস্ব আশা, আকাংক্ষা আৰু দাবী থাকে। সাধাৰণতে এই আশা, আকাংক্ষা বা দাবীসমূহেই হৈছে আঞ্চলিক প্ৰত্যাশা। ভাৰতৰ সংবিধানে ভাৰতীয় জনগণৰ আঞ্চলিক প্ৰত্যাশাসমূহ পূৰণৰ চেষ্টা কৰিছে যদিও বাস্তৱ ক্ষেত্ৰত সকলোবোৰ সপোন পূৰণ হোৱা নাই। সেয়েহে আঞ্চলিক সংঘাত বা সংঘৰ্ষ ভাৰতীয় ৰাজনীতিৰ এক জ্বলন্ত সমস্যা হিচাপে পৰিগণিত হৈছে। আঞ্চলিক সংঘৰ্ষৰ প্ৰধান কাৰণবোৰ তলত উল্লেখ কৰা হ'ল। সংবিধান প্ৰদত্ত ক্ষমতাৰ উৰিয়াউৰি, আঞ্চলিকতাবাদী শক্তি আৰু ভাৰতীয় জাতীয়তাবাদী শক্তিৰ মাজত সংবিধান প্ৰদত্ত ক্ষমতাক লৈ প্ৰায় উৰিয়াউৰি চলি থকা দেখা যায়। উদাহৰণস্বৰূপে ৩৭০ নং অনুচ্ছেদে জম্মু কাশ্মীৰক বিশেষ মৰ্যাদা প্ৰদান কৰাক লৈ যথেষ্ট বিতৰ্কৰ সূত্ৰপাত হৈছিল। আঞ্চলিক আশা আকাংক্ষা, আঞ্চলিক আশা আকাংক্ষাৰ ভিত্তিত গঢ় লৈ উঠা জন আন্দোলনসমূহে প্ৰায় ৰাষ্ট্ৰ ব্যৱস্থাৰ প্ৰতি ভাবুকি সৃষ্টি কৰা পৰিলক্ষিত হৈছে। স্বাধীনতাৰ ঠিক পিছতেই ভাৰতৰ বিৰুদ্ধে নগা বিদ্ৰোহীসকলে সশস্ত্ৰ সংগ্ৰাম গঢ়ি তুলিছিল। ঠিক সেইদৰে অসমত আলফাই স্বাধীনতাৰ দাবী তুলিছিল। বড়োসকলে পৃথক বড়োলেণ্ডৰ দাবী জনাইছিল। তাৰোপৰি দক্ষিণ ভাৰততো দৰিদ্ৰসকলে এসময়ত পৃথক ৰাজ্যৰ দাবী জনাইছিল। ভাষাজনিত সমস্যা, ভাৰতৰ সংবিধানে ৰাষ্ট্ৰীয় ভাষাৰ উপৰিও 22টা ভাষাক স্বীকৃতি প্ৰদান কৰিছে। কিন্তু হিন্দীক ৰাষ্ট্ৰ হিচাপে স্বীকৃতি দিয়া ক্ষেত্ৰত নানা বিতৰ্কৰ সূত্ৰপাত হৈছিল। বিশেষকৈ তামিলসকলে এই ক্ষেত্ৰত তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছিল। কেন্দ্ৰীয় চৰকাৰে সমস্যা দূৰ কৰিবলৈ ভাষাৰ ভিত্তিত বহুবোৰ ৰাজ্য পুনৰ গঠন কৰিছিল। উদাহৰণস্বৰূপে 1966 চনত পাঞ্জাৱ আৰু হাৰিয়ানাৰ আৰু শেহতীয়াকৈ তেলেংগানা ভাষাৰ ভিত্তিত গঠিত হোৱা ৰাজ্য। ওপৰত উল্লেখ কৰা কাৰণসমূহৰ বাবেই ভাৰতবৰ্ষত ৰাজ্যৰ মাজত সংঘাত পৰিলক্ষিত হয়। কেন্দ্ৰীয় চৰকাৰে বিভিন্ন পদক্ষেপ গ্ৰহণ কৰিও আঞ্চলিকতাবাদী ৰাজনীতিয়ে সৃষ্টি কৰা সংঘাত সমাধান কৰিব পৰা নাই। বৰ্তমান সময়ত ভাৰত চৰকাৰে এনে আঞ্চলিক সংঘাতসমূহ এক স্বাভাৱিক ঘটনা হিচাপে গ্ৰহণ কৰিছে। 2 নম্বৰ কুৱেশ্যনটো হৈছে তোমালোকৰ বিচ্ছিন্নতাবাদী বা পৃথকতাবাদী আন্দোলন বুলিলে কি বুজা? উত্তৰ: ভাৰতৰ ৰাজনৈতিক ব্যৱস্থাৰ গুৰুত্বপূৰ্ণ সমস্যাটো হৈছে বিচ্ছিন্নতাবাদী আন্দোলন। ভাৰতৰ বিভিন্ন ৰাজ্যত আঞ্চলিক তথা অনগ্ৰহতাৰ ফলস্বৰূপে বিভিন্ন বিচ্ছিন্নতাবাদী বা পৃথকতাবাদী কাৰ্যকলাপ সংঘটিত হৈছে। এই পৃথকতাবাদী কোনো এক অঞ্চলত ভাৰতৰ সাৰ্বভৌমত্ব ক্ষমতাৰ পৰা স্বতন্ত্ৰ দাবী কৰে। ইয়াকে বিচ্ছিন্নতাবাদী বা পৃথকতাবাদী আন্দোলন বোলা হয়। বৰ্তমান সময়ত ভাৰতৰ উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন অংশ, জম্মু কাশ্মীৰ ইত্যাদিয়ে সময়ে সময়ে বিচ্ছিন্নতাবাদৰ দাবী উত্থাপন হোৱা দেখা যায়। 1980 দশকৰ মাজভাগত পঞ্জাৱতো সশস্ত্ৰ বিদ্ৰোহ আৰম্ভ হয়। কিন্তু 1984 চনৰ জুন মাহত কেন্দ্ৰীয় চৰকাৰে এক সামৰিক অভিযান চলাই এই বিদ্ৰোহ দমন কৰে, যাক অপাৰেশ্যন ব্লু ষ্টাৰ নামেৰে
জনা যায়। জম্মু কাশ্মীৰ আৰু পাঞ্জাৱৰ পাছত উত্তৰ পূব ভাৰতৰ নাগালেণ্ডৰ আংগামী জাপু ফিজুৰ নেতৃত্বত স্বাধীন নাগালেণ্ডৰ দাবীত বিচ্ছিন্নতাবাদীৰ আন্দোলন সংঘটিত হয়। 1966 চনত লালডেংগাৰ নেতৃত্বত স্বাধীন মিজোৰামৰ দাবীত বিচ্ছিন্নতাবাদী কাৰ্যকলাপ আৰম্ভ হয়। তাৰোপৰি আমাৰ অসমতো 1979 চনত সংযুক্ত মুক্তিবাহিনী অসম চমুকৈ আলফাৰ নেতৃত্বত অসমতো স্বাধীনতা দাবী উত্থাপিত হয়। এইদৰে ভাৰতবৰ্ষত অঞ্চলভেদে বিভিন্ন বিচ্ছিন্নতাবাদী কাৰ্যকলাপে শক্তিশালী ৰূপত গা কৰি উঠে। কিন্তু ভাৰত চৰকাৰে শান্তি স্থাপনৰ ক্ষেত্ৰত এই আন্দোলনবোৰ মষিমূৰ কৰি ঐক্য সংহতিৰ প্ৰতিষ্ঠাৰ গুৰুত্ব আৰোপ কৰিছে। ছাত্ৰ ছাত্ৰীসকল এইকণতে অকণমান ভুল হৈ আছে, মই যেনেকৈ কৈ দিছোঁ তেনেকৈ লিখি ল'বা। 3 নম্বৰ, আঞ্চলিকতাবাদী প্ৰত্যাহাৰ ভিত্তিত গঢ়ি উঠা সংঘাতৰ বিভিন্ন ৰূপসমূহৰ বিষয়ে চমুকৈ আলোচনা কৰা। উত্তৰ, আঞ্চলিকতাবাদী প্ৰত্যাহাৰ ভিত্তিত গঢ়ি উঠা সংঘাতৰ বিভিন্ন ৰূপসমূহ তলত দিয়া ধৰণে আলোচনা কৰিব পাৰি। 1. সাৰ্বভৌমত্ব আৰু স্বাধীন ৰাষ্ট্ৰ দাবী। উত্তৰ পূব ভাৰতৰ নগা বিদ্ৰোহীসকলৰ পৰা আৰম্ভ কৰি আলফালৈকে বিভিন্ন সশস্ত্ৰ গোটে ভাৰতৰ পৰা সম্পূৰ্ণ পৃথক হৈ স্বাধীন আৰু সাৰ্বভৌম ৰাষ্ট্ৰ গঠনৰ দাবী উত্থাপন কৰি আহিছে। পৃথক ৰাজ্যৰ দাবী। ভাৰতবৰ্ষত আঞ্চলিকতাবাদী প্ৰত্যাহাৰ ভিত্তিত গঢ়ি উঠা আন্দোলনৰ আটাইতকৈ শক্তিশালী দাবী হৈছে পৃথক ৰাজ্যৰ দাবী। প্ৰধানকৈ ভাষা সংস্কৃতিৰ ভিত্তিত স্বাধীনতাৰ পিছতেই গঢ়ি উঠা এই দাবী এতিয়াও অব্যাহত আছে। অসমত বড়োসকলে পৃথক ৰাজ্যৰ দাবীত ৰাজনৈতিক সংগ্ৰাম অব্যাহত ৰাখিছে। স্বায়ত্তশাসিত পৰিষদৰ দাবী। ৰাজ্যৰ ভিতৰতে বিভিন্ন জনজাতিয়ে নিজৰ জিলা বা অঞ্চল অথবা বিভিন্ন ঠাইত সিঁচৰিত হৈ থকা নিজৰ জনজাতি লোকৰ বাবে স্বায়ত্তশাসনৰ দাবী উত্থাপন কৰি আহিছে। অসমতো এই দাবী অত্যন্ত প্ৰবল। বড়ো, কাৰ্বি, ডিমাচা ইত্যাদিয়ে জনগোষ্ঠীয় ষষ্ঠ অনুসূচীৰ আধাৰত ইতিমধ্যে স্বায়ত্তশাসনৰ সুবিধা লাভ কৰিছে। সেইদৰে মিচিং, তিৱা, দেউৰী আদি জনগোষ্ঠীয়ে ষষ্ঠ অনুসূচীৰ অন্তৰ্ভুক্ত নকৰাকৈ স্বায়ত্তশাসনৰ সুবিধা প্ৰদান কৰা হৈছে। সম্পদ নিয়ন্ত্ৰণৰ অধিকাৰৰ দাবী। উত্তৰ পূব ভাৰতলৈ লক্ষ্য কৰিলে দেখা যায় যে এই অঞ্চলৰ বিভিন্ন প্ৰাকৃতিক সম্পদ, জলসম্পদ আৰু বনজ সম্পদৰ ওপৰত সেই অঞ্চলৰ জনসাধাৰণৰ পূৰ্ণ নিয়ন্ত্ৰণৰ দাবীত বিভিন্ন গণ আন্দোলন গঢ়ি উঠিছে। বৃহৎ নদী বান্ধৰ বিৰুদ্ধে অসমত গঢ়ি উঠা আন্দোলন ইয়াৰ এক জ্বলন্ত উদাহৰণ। ওপৰত উল্লেখ কৰাবোৰেই হৈছে আঞ্চলিকতাবাদী প্ৰত্যাহাৰ ভিত্তিত গঢ়ি উঠা সংঘাতৰ বিভিন্ন ৰূপ। এইবাৰ আহিছোঁ তোমালোকৰ 4 নম্বৰ কুৱেশ্যনটোলৈ। ভাৰতৰ সংবিধানৰ 370 নং অনুচ্ছেদৰ বিলুপ্তিৰ সম্পৰ্কে চমুকৈ লিখা। উত্তৰ, ভাৰতৰ সংবিধানৰ 370 নং অনুচ্ছেদৰ জৰিয়তে জম্মু আৰু কাশ্মীৰক কেতবোৰ বিশেষ স্বায়ত্তত্ব প্ৰদান কৰা হৈছিল। ৰাজ্যখনৰ বাবে নিজা সংবিধান আৰু পতাকা আছিল। আইন প্ৰণয়নৰ বেদিকাও তেওঁলোকে কিছুমান বিশেষ স্বায়ত্ব লাভ কৰিছিল। উদাহৰণস্বৰূপে স্থায়ী বাসিন্দা আৰু সম্পত্তি আহৰণৰ ক্ষেত্ৰত ৰাজ্যখনে নিজাকৈ আইন প্ৰণয়ন কৰিব পাৰিছিল। ভাৰতীয় জনতা পাৰ্টীয়ে 370 নং অনুচ্ছেদৰ বিৰোধিতা কৰি আহিছিল। 2019 চনত দেশৰ ৰাষ্ট্ৰপতিয়ে অধিসূচনাৰ জৰিয়তে অনুচ্ছেদ 370ক বিলুপ্ত কৰে। আনহাতে চৰকাৰে জম্মু আৰু কাশ্মীৰ পুনৰ গঠন বিধেয়কৰ জৰিয়তে ৰাজ্যখনক 2খন কেন্দ্ৰশাসিত অঞ্চললৈ ৰূপান্তৰিত কৰে। এই কেন্দ্ৰশাসিত অঞ্চল দুখন হ'ল জম্মু আৰু কাশ্মীৰ তথা লাডাখ। চৰকাৰৰ এই সিদ্ধান্তৰ বিৰোধী ৰাজনৈতিক দলসমূহে তীব্ৰ বিৰোধিতা কৰে। কিন্তু ভাৰত চৰকাৰে ভাৰতীয় সংবিধানৰ 370 নং অনুচ্ছেদৰ বিলুপ্তিত ভাৰতীয় জাতীয় সংহতিৰ ক্ষেত্ৰত এক ঐতিহাসিক বিজয়ী বুলি অভিহিত কৰিছে। এইবাৰ আহিছোঁ তোমালোকৰ 5 নম্বৰ কুৱেশ্যনটোলৈ। উত্তৰ পূব ভাৰতৰ সংঘাত বা বিচ্ছিন্নতাবাদী আন্দোলনৰ সম্পৰ্কে চমুকৈ আলোচনা কৰা। ভাৰতবৰ্ষৰ উত্তৰ পূব অংশ আঞ্চলিক ৰাজনৈতিক প্ৰত্যাহাৰ এক ৰংগমঞ্চ। 7খন ৰাজ্যক লৈ গঠিত সাতভৌগোলিক
4খন বহিৰাজ্য ক্ৰমে বাংলাদেশ, চীন, ম্যানমাৰ আৰু ভূটানে আগুৰি আছে। পৰৱৰ্তী সময়ত ছিকিমৰ অন্তৰ্ভুক্তিৰ পাছত উত্তৰ পূবৰ মুঠ ৰাজ্য 8খনলৈ বৃদ্ধি পায় আৰু আন এখন বহিৰাষ্ট্ৰ নেপালে ছিকিমৰ সীমা ভাগ বতৰা কৰে। শিলিগুৰিৰ মাজেৰে যোৱা 22 কিলোমিটাৰ দৈৰ্ঘ্যৰ পথেৰে ভাৰতৰ মূল ভূখণ্ডৰ সৈতে উত্তৰ পূবক সংযোগ কৰিছে। ভাৰতৰ মুঠ জনসংখ্যাৰ 4% আৰু মুঠ ভূখণ্ডৰ প্ৰায় 8% উত্তৰ পূবে আগুৰি আছে। স্বাধীনতাৰ পাছৰে পৰা বিভিন্ন আঞ্চলিক ৰাজনৈতিক আশা আকাংক্ষাৰ বিভিন্ন দাবীৰ মাজেৰে উত্থাপন হৈছে। ভাৰতবৰ্ষৰ মূল ভূখণ্ডৰ পৰা পৃথক হোৱা দাবীত নাগালেণ্ডে বিচ্ছিন্নতাবাদী আন্দোলন গঢ় লৈ উঠিছিল। ঠিক সেইদৰে মণিপুৰ আন্দোলন গঢ় লৈ উঠিছিল। তাৰ লগে লগে ত্ৰিপুৰা, মেঘালয় আদিতো এনেধৰণৰ আন্দোলনে গা কৰি উঠিলে। 1966 চনত স্বাধীন মিজোৰাম গঠনৰ দাবীত পৃথকতাবাদী কাৰ্যকলাপ আৰম্ভ হৈছিল। ঠিক সেইদৰে 1979 চনৰ পৰা আৰম্ভ হোৱা 6 বছৰীয়া অসম আন্দোলনৰ সমান্তৰালভাৱে গঢ়ি উঠা আলফাই অসমৰ সাৰ্বভৌমত্বৰ দাবী উত্থাপন কৰিছিল। সশস্ত্ৰ সংগ্ৰামৰ অন্ত পেলাই বিভিন্ন জনজাতীয় লোকৰ আশা পূৰণৰ বাবে উত্তৰ পূব ভাৰতৰ ক্ষেত্ৰত প্ৰযোজ্য হোৱাকৈ 6ষ্ঠ অনুসূচী ভাৰতৰ সংবিধানত অন্তৰ্ভুক্ত হ'ল, যদিও ই সকলোৰে ৰাজনৈতিক প্ৰত্যাশা পূৰণ কৰিব নোৱাৰিলে। সেয়েহে এই সমস্যা সমাধানৰ অংশ হিচাপে 1960 দশকৰ পৰা উত্তৰ পূৰ্বাঞ্চলক পুনৰ গঠন কৰি অহা হৈছে, যাৰ পৰিণতিত 1963 চনত নাগালেণ্ড ৰাজ্য গঠন হয়। 1972 চনত 3খন ৰাজ্যক্ৰমে মেঘালয়, মণিপুৰ আৰু ত্ৰিপুৰা গঠন কৰা হয় আৰু 1987 চনত অৰুণাচল প্ৰদেশ আৰু মিজোৰামক পূৰ্ণ ৰাজ্যৰ মৰ্যাদা দিয়া হয়। গতিকে দেখা যায় যে উত্তৰ পূব ভাৰতৰ ৰাজনীতিৰ চৰিত্ৰ দেশৰ অন্যান্য অঞ্চলতকৈ সুকীয়া বা পৃথক। 6 নম্বৰ কুৱেশ্যনটো হৈছে উত্তৰ পূব ভাৰতৰ আঞ্চলিক আন্দোলনৰ বিষয়ে আলোচনা কৰা। এইটো তোমালোকৰ 2018 চনত আহিছে। উত্তৰ: ভাৰতৰ উত্তৰ পূব অঞ্চলটো বিভিন্ন জাতি, জনগোষ্ঠী, ভাষা, সংস্কৃতি, সম্প্ৰদায় আদিৰ লোকেৰে ভৰপূৰ। গতিকে ইয়াত প্ৰত্যেক জনগোষ্ঠীৰে নিজৰ নিজৰ স্বকীয়তা ৰক্ষাৰ বাবে স্বতন্ত্ৰতা দাবী জনাই আহিছে আৰু ইয়াৰ উদ্দেশ্য সাধনৰ বাবে আন্দোলনো কৰি আহিছে। উদাহৰণস্বৰূপে বড়ো, ৰাভা, কাৰ্বি, তিৱা, ডিমাচা, নাগা, মিজো আদিৰ কথা উল্লেখ কৰিব পাৰি। আনকি বড়োসকলে অধিক স্বতন্ত্ৰতাৰ দাবীত সশস্ত্ৰ আন্দোলন আৰম্ভ কৰিছিল। আকৌ NSCN গোটটোৱে বৃহত্তম নাগানিমৰ দাবীত সশস্ত্ৰ সংগ্ৰাম চলাই আহিছে। অৱশ্যে এই গোটটোৱে বৰ্তমান শান্তিপূৰ্ণভাৱে দাবী জনাই আহিছে। এনেদৰে উত্তৰ পূবত আঞ্চলিক আন্দোলনবোৰ চলি আহিছে। 7 নম্বৰ: কোন ৰাজ্যত গঠন হোৱা প্ৰথম আঞ্চলিক দলটোৰ নাম লিখা। এইটো 2016 চনত আহিছে। উত্তৰটো হৈছে DMK। পিছৰটো কুৱেশ্যন হৈছে ভাৰতীয় সংবিধানৰ ডেছ নম্বৰ অনুচ্ছেদে জম্মু আৰু কাশ্মীৰক বিশেষ মৰ্যাদা প্ৰদান কৰিছে। এইটো 2016 চনত আহিছে। উত্তৰটো হৈছে 370 নং অনুচ্ছেদ। তাৰপিছৰটো হৈছে NEFA-ৰ সম্পূৰ্ণ ৰূপটো কি? উত্তৰ: নৰ্থ ইষ্টাৰ্ণ ফ্ৰণ্টিয়াৰ এজেঞ্চি। 10 নম্বৰ: ভাৰতীয় সংবিধানৰ কোনটো অনুচ্ছেদত জম্মু আৰু কাশ্মীৰক অধিক স্বতন্ত্ৰতা প্ৰদান কৰা হৈছে? এইটো 2013 চনত আহিছে। উত্তৰটো হ'ব 370 আৰু 371 নং অনুচ্ছেদত। 11 নম্বৰ: ভাৰতৰ আঞ্চলিক দলৰ ক্ৰমবৰ্ধমান গুৰুত্ব বৃদ্ধিৰ দুটা কাৰণ লিখা। এইটো 2014, 2015 আৰু 2017ত আহিছে। উত্তৰটো হ'ব কেন্দ্ৰীয় চৰকাৰৰ বিফলতাৰ বিপৰীতে আঞ্চলিক দলসমূহৰ সফলতা আৰু কেন্দ্ৰীয় চৰকাৰৰ অৱহেলা আৰু বৈষম্যতা। ছাত্ৰ ছাত্ৰীসকল, এইখিনিতে এটা কথা তোমালোকক কৈ থওঁ যে তোমালোকে যদি মোৰ ভিডিঅ'বোৰ চাই ভাল পোৱা তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা। লগতে তোমালোকে মোৰ ভিডিঅ'বোৰ লাইক কৰিবা, কমেণ্ট কৰিবা আৰু নিজৰ বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰিবা। তোমালোকৰ লাইক আৰু কমেণ্টে মোক মটিভেশ্যন দিয়ে আৰু এনেধৰণৰ নতুন নতুন ভিডিঅ'বোৰ তোমালোকৰ বাবে বনাই যাবলৈ। কিবা অসুবিধা থাকিলে কমেণ্টৰ যোগে মোৰ লগত যোগাযোগো হ'ব পাৰিবা। আহা এইবাৰ পিছৰটো কুৱেশ্যন। 12 নম্বৰ: ভাৰতত আঞ্চলিকতাবাদৰ উৎপত্তিৰ দুটা কাৰণ লিখা। এইটো 2013 আৰু 2016ত আহিছে। উত্তৰটো হ'ব নিজৰ অঞ্চলৰ জনসাধাৰণৰ অস্তিত্ব ৰক্ষাৰ বাবে। 2. নিজৰ অঞ্চলটোক বিকশিত আৰু অধিক সুযোগ সুবিধা প্ৰদানৰ বাবে।
13 নম্বৰটো হৈছে উত্তৰ পূব ভাৰতত আঞ্চলিক আন্দোলন আৰম্ভ হোৱাৰ দুটা কাৰণ লিখা। এইটো 2017 চনত আহিছে। উত্তৰ আঞ্চলিক সমস্যা সমাধানত কেন্দ্ৰীয় চৰকাৰৰ অৱহেলা, আৰু 2 অঞ্চল ভিত্তিক জাতীয় সমস্যাৰ উপযুক্ত সমাধানৰ বাবে। ছাত্ৰ ছাত্ৰীসকল, এইখিনি আছিল এই চেপ্টাৰৰ কুৱেশ্যন এনচাৰ। প্লিজ লাইক কৰিবা, কমেণ্ট কৰিবা, শ্বেয়াৰ কৰিবা আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা। ধন্যবাদ।